কালি ৰাতি যে ভগৱান কৈছো নহয় অফিচত কি খাই আহিলে মানে অফিচত কিবা পাৰ্টি আছিলে ৰিজনটো হৈছে হেৰি কি বুলি কয় গুড মৰ্ণিং আপোনালোকক মোৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে ৰাতিপুৱা এতিয়া 8টা বাজিলে আজি উৎপলক ঘৰৰ পৰা অফিচ আছে যে তো উঠোতে দেৰি হ'ল মানে দেৰিকে উঠিছো উঠো বুলিয়ে দেৰিকে উঠিছো ৰ'দটো দিছে কেনেকুৱা টেক টেককে ওলাইছে মুখ হাত ধুই আজৰি হলো আৰু পানী গিলাচো খাই ললো এতিয়া চাহ বনাম আৰু চাহ বনোৱাৰ আগতে কি খাম জানেনে সেইটো হৈছে এইকেইটা কালি ৰাতি বাদাম দুইটা কাৰণে তিয়াই থৈছো আৰু বাদাম আৰু এইটো হৈছে আঞ্জিৰ राती गुटे राती तियाई थोड़ी सो इतिया राती पा खाम आरो ए बादाम आरो अंजीर एक इता केले खाई सो रीजन तो हसे हरी की बोले को इतिया वेट लॉस जो भी माने खुआर परिमाण तो कमाई दिए जे तो खुआर परिमाण कमाई दिया फॉलो स्किन खान अकमान स्किन और जितु माने ग्लो तो नहीं क्या हो जाए ना तो हे ग्लो तो थकीबो कारने ये ड्राई हेरी बादाम तारपिछत आरु कणी प्रोटीन एबला खूब लब लगे माने तो हेतु कारणे माने रातिपा हुई उठिए बादाम मोर सारिटा होरु होरु होले सारिटा आरु डांगर होले माने तीनटा तारपिछत उत्पलर सारिटा मोर सारिटा उत्पल वेट लॉस करे नाय किन्तु हि बादाम देने खाय हि बादाम खाय ভাল পাই যায় তো হেকাতে মু লগতে টিয়াই দিও আৰু সাইটা বাদাম খাম তাৰপিছত আঞ্জিৰ আঞ্জিৰটো হৈছে হে হেলথ হেই কাৰণে নহয় ওয়েট লছৰ কাৰণে নহয় আঞ্জিৰটো মাইকী মানুহৰ কাৰণে বহুত ভাল মাইকী মানুহৰ মানে বহুত হেই কাৰণে আঞ্জিৰটো বহুত ভাল হেতু কিহৰ কাৰণে ভাল হেতু ইউটিউবত মাই চালে গম পাই যাব পল উঠিছানে ব্ৰাশ কৰা মই চাহ বনাও তোমাৰ অফিচ আছে নহয় কি কি বনাম না চাহখন অমলেটকে বনাই দিম এ বেছিয়ে কৈ দিও তন্দুৰি চাই তোমাৰ ৰবা হেলো নহয় কাপোৰ কানি নাই বিনা তোমাক নুঠাও না কি বনাবে এটা তন্দুৰি চাই পঞ্জাবী সমোসা আৰু চিকেন বিৰিয়ানি ঠিক আছে ওকে ডান মৰ্নিং ব্ৰেকফাষ্ট मॉर्निंग ब्रेकफास्ट काली राती जे भगवान कइसु न होय ऑफिसत की खाय आहिले माने ऑफिसत किबा पार्टी आसले खाय आहिले राती मु कइसु न एनोका वायु प्रदूषण कइसे न होय हि हुइ गल गमे न पाय तासर मय हुइ आसु अलप मय देखिसु एनोका बेया बेया स्मेल आहिसे मय एकदम माने लास्टत फेन चला बोलि गय गसके मु कइसे बुलु उठा उठा बुलु बहुत बेया गुना जे बुलु तुमी इफाले कइलु आरो बुलु तुमार टीका दगो जे की अवस्था आ कालिए रातिए न कर राति प समय तो इटा राति प समय दु म माने ता माने वायु प्रदूषणर पादर गुंधते म हार पाइसु एने कय बेया बेया दिसे सिंपल खाना बनाय दिसिलु जातिलाव भाजी सब्जी तापसत आरु काबुली चना माने अकमान ग्रेवी टाइपत कय बनाय दिसिलु बस हेया दिसिलु आरु अफिसत मांख तुमिये खाइसिला तोमालोक अफिसर हेरि कि बुलि कय किबा पार्टी इतिया रातिपुआ साहा लगत खाबले कारणे आमलेट बनाम आरु इया कनी कनी नासिले म काली आनि थैसु कनी दुटा दुटा कारणे লগতে এক কর্ণ আৰু এখিনিও কালি বইল কৰি থোৱা আছে এখিনিও দি দিম কালি হুতে অকমান কবাত কখালটো লাগিলে নেকি কখালটো এনেকুৱা বিখাইছে নহয় অমলেট বনালে মানে যে অমলেটত অকমান ভেজিটেবল সৰকে দিলে খাই ভাল লাগে কাৰণ তেতিয়া কি হয় ন অমলেটটো দেখিবলৈ অকমান ফুলা ফুলা টাইপৰ হৈ যায় যে তো খাইও অকণ টেষ্টি লাগে তো সেইটো কাৰণে মই কি কৰোঁ আমলেট বনালে যে ভেজিটেবলছ অকণমান সৰকে দি দিওঁ মানে যিমান পাৰোঁ পিঁয়াজ লাগিলে অকল পিঁয়াজে বনাওঁ তেতিয়া পিঁয়াজ অকণ সৰকে দি দিওঁ তেতিয়া খাবলৈ অকণ টেষ্টি হয় খালি মই পৰাপক্ষ যে কেপচিকামটো এভইড কৰোঁ যদি কেতিয়াবা নাথাকে তেতিয়া কেপচিকামো দি দিওঁ একচুৱেলি কি হয় কেপচিকামটো দি দিলে যে মোৰ মানে পাছত দিনটোলৈ উগাৰ আহি থাকে কালি ৰাতি বেটেৰীটো চাৰ্জ দিবলৈ পাহৰিলোঁ এতিয়া মোবাইলত বেটেৰী টিপ টিপ মাৰি আছে আমলেটটো যে মই বাটাৰতে বনাম বাটাৰ অকণমান বাটাৰ দিম বেছি নহয় আৰু চিজ দিম চিজ দি পিনে বনাম আৰু ইফালে চাহখিনিও বহাই দিওঁ লাহে লাহে হৈ থাকিব চাহখিনি মোৰ ভিডিঅ'ত যে কোনোবাই কমেণ্ট কৰিছিলে দেই আপোনালোকে ভিন্দু আৰু আপুনি খোৱাৰ কম্পিটিশ্যন কৰিব বুলি পিনে তাৰপিছত মই মনতে ভাবিছোঁ ইমান কষ্ট কৰি খোৱাটো কমাই কিনাবলৈ চেষ্টা কৰিছোঁ আকৌ যদি খোৱা কম্পিটিশ্যনত লাগি যাওঁ তো সেই আগৰ খানা খোৱাৰ হেবিটটো লাগি যাব মোৰ আকৌ মানে নুডলছ খোৱাটো মই যেনে তেনে কমাইছোঁ মই নুডলছ খাই পিনে ইমানেই ভাল পাওঁ নহয় তো নুডলছ খোৱাৰ কম্পিটিশ্যন কৰিবলৈ কৈছিলে মোৰ অমলেট হৈ গ'ল জ্বলিয়ে গৈছিলে মই এফালে চাহখিনি বাকী থাকোঁতে এয়া আমাৰ ৰাতিপুৱাৰ ব্ৰেকফাষ্ট অমলেট আছে আৰু লগতে আছে চাহ এয়া বগা মানে গাখীৰ চাহ আৰু ৰাতিপুৱা সময়ত যে আমি দুইটাই চাহ কাপ এনেকুৱা ষ্টীলৰ গিলাচত খাই ভাল পাওঁতো গতিকে এইটো উৎপলৰ গিলাচ এইটো মোৰ গিলাচ মোৰ এ চাইজৰ গিলাচ নাই আকৌ এইটো এ চাইজৰ গিলাচটো ভাল মোৰটো অকণমান ডাঙৰ হয় কিন্তু আমি মানে ৰাতিপুৱা চাহ কাপ ষ্টীলৰ গিলাচটোত খালে বেছি ভাল লাগে আৰু
আজি আপোনালোকৰ আগত মোৰ ৰাতিপুৱাৰ ৰুটিনটো শ্বেয়াৰ কৰি দিছো। একচুৱেলি ৰুটিন বুলিনো কি, সব মাইকী মানুহৰ একেটাই থাকে, সদায় একেখিনি কামেই থাকে। কিন্তু মই আজি মই কি কি কৰোঁ ৰাতিপুৱা সেইখিনিকে দেখুৱাইছো। অলৰেডি মই আগতে দেখুৱাইছিলে মোৰ সদায় একেখিনিয়ে কাম। তো প্ৰথমে ৰাতি ধুই থৈছোঁ, ৰাতি মানে পিছবেলা সময়ত ধুইছিলোঁ কাপোৰখিনি। তো আমাৰ ইয়াত আকৌ যিহে গৰম, পিছবেলা কাপোৰ ধুলেও শুকাই যায়। তো কাপোৰখিনি আগতে নি জেগাত থৈ লৈছোগৈ। তাৰপিছত ভাবিলোঁ ড্ৰয়িং ৰুমটোকে আগতে চাফা কৰোঁ। উৎপলো আজি অফিচ ঘৰৰ পৰা কাম কৰিছে যে, তো সেইটোৰ মই তাক ডিষ্টাৰ্ব নকৰোঁ। আগতে মই এই চোফাখন বোলো জোকাৰি মেলি ভালকৈ ঠিক কৰি লওঁ, কাৰণ দিনটো বহি বহি ঘেলেকি থকা হৈ যায়। তো গোটেই চোফাখনত মানে কি হয়, চুলিবোৰ এনেকুৱা হৈছে, চুলিও পৰে, তাৰপিছত ধূলিও পৰে, ভৰিৰ পৰাওতো বহুত ধূলি উঠে যে। তো চোফাখন আগতে চাফা কৰি লৈছোঁ। তাৰপিছত মোৰ আকৌ এটা অভ্যাস নহয়, ডাইনিং টেবুলখন ওপৰৰ মানে চকীখিনি গোটেইখিনি আঁতৰাই পিনে চাফা নকৰিলে মোৰ চাফা কৰা যেন নালাগে। তো গতিকে সদায় মই সেই চকীকেইখন ওপৰত উঠাই লওঁ। আজি ভাবিছোঁ বেডশ্বীটখনে আৰু গাৰ কভাৰকেইটাই চেঞ্জ কৰি দিওঁ। তিনিদিন মানে হ'ল হেৰি লগোৱা। তো আৰু এই এতিয়া গৰম দিন যে পটককৈ ধূলি পৰে, তো বিছনা চাদৰবিলাক লেতেৰা হৈ যায় আৰু বগা হ'লেতো আৰুৱে ধৰিব পৰা যায়, ভৰিৰ পৰাও ধূলি চুলিবিলাক লাগে যে। তো আমাৰ বিছনাখন বগা যে, ওপৰে তলে যিমানেই ধূলি পৰে চব মানে ভিজিবল হৈ যায়। তো ডেইলি সেইকাৰণে চাফা কৰিবলগীয়া হয়। তো বিছনা চাদৰ চেঞ্জ কৰি আজি অকণমান চিফন টাইপৰ নিচিনা এখন লগাই দিছোঁ, তেতিয়া এখন ধুবলৈও উজু হয়। কটনখন কি হয়, ধুওঁতে মানে কি বেছি ধুই থাকিলেও কটনৰ বস্তু বেয়া হৈ যায় যে। ৰুম চুম চাফা কৰি হৈ গ'ল মোৰ, খালি বাথৰুমকেইটা চাফা কৰিবলৈ আছে। তাৰ আগতে মানে আম এটা আনি থৈছিলোঁ বহুত দিনতে, খাবলৈ থাকি গৈছে। তো ভাবিছোঁ এতিয়া মেংগ' চেক বনাই দিওঁ। আমটো মানে সিমানেই দিন হ'ল, দেখিয়ে গম পোৱা গৈছে লেৰেলি গৈছেগৈ একেবাৰে। মেংগ' চেকৰ কাৰণে লাগিব ক্ৰীম, তাৰপিছত এয়া গাখীৰ। আগতে আমটো কাটি লওঁগৈ। আমটো নহয় গোন্ধটো ইমান ধুনীয়া আছিলে, দেখি পিনে লাগিছে এইটো মিঠা হ'ব নহয় জানো। কালাৰটো একদম দেখি পিনে ভালেই লগা নাইছোঁ। গুটিটো পেলোৱা আগতে যে চুপি ল'ম। মিঠা আছে আমটো। আমখিনি ইয়াত দিলোঁ, তাৰপিছত এতিয়া দিম আমটো মিঠা যে মই চেনি নিদিওঁ, গাখীৰ, তাৰপিছত এইটো ক্ৰীম, এইটো কুকিং ক্ৰীম হয়, তো ক্ৰীম অলপ দি দিম। এইখিনি মোৰ হৈ গ'ল, এই দুখিনি মানে এইখিনি নহয় ইয়াৰ দুখিনি। তাৰপিছত ইয়াৰ ওপৰত অলপমান দি দিম কোকো পাউডাৰ। তাৰপিছত আৰু অকণমান ইয়াৰ ক্ৰীমো দি দিম ওপৰত। এইখিনি যদি এনেকৈ মানে ফ্ৰিজতো ভৰাই থৈ দিয়ে যে আইচক্ৰীম হৈ যাব একদম ধুনীয়াকৈ। তো ওপৰত মই অকণমান মৌজোলো দি দিলোঁ। এতিয়া চামুচ এখন দি দিছোঁ আৰু আমাৰ দাদাক দিওঁগৈ। উৎপল সেইটো লোৱা, খাইছাচোন কেনেকুৱা হৈছে। লাইটটো দি লওঁ, মই ওলাই ৰেডি হ'লোঁ দেই। গুড ইভিনিং, এতিয়া পিছবেলা হ'লগৈ আৰু ভাত খাই অকণমান দেৰি মই শুলোঁ অৱশ্যে দেই। তাৰপিছত এতিয়া ভাবিলোঁ সেইহেঁতৰ ঘৰলৈ, মাত ভাইহঁতৰ ঘৰলৈ যাওঁ চাহ খাবলৈ, কিন্তু মাত ভাইহঁতক কোৱাই নাই আকৌ। চামোচা লৈ যাওঁ বোলো, মাত ভাইহঁতৰ ঘৰত গৈ পিনে ছাৰপ্ৰাইজ দিমগৈ তাহাঁতক। আমি ছাৰপ্ৰাইজ দিবলৈ ওলাইছোহে, মাতবাহঁত আছে যদি সিহঁতি ক'বলৈ গুচি যায়গৈ উল্টা আমিহে ছাৰপ্ৰাইজ হ'ম। এবাৰ যে গৈছিলোঁ আমি, কিন্তু ফোন নকৰোঁ ন, ৰাস্তাৰ পৰা ফোন কৰিম। এতিয়া 5:30 বাজিছে, মই লাইটটো এই অলপ এই পৰ্দাখনৰ কাৰণে অকণমান আন্ধাৰ আন্ধাৰ হৈ যায় যে সেইকাৰণেহে জ্বলাইছোঁ। কিন্তু বাহিৰত এয়া বাহিৰত একদম পূৰা টিকাফটা ৰ'দ। এইফালে চুইমিং পুলত আজি মানুহ নাই, এতিয়া অলপ আগতে সাঁতুৰি আছিলে অৱশ্যে, এইফালে চাইডে চাইডে পানী পৰিয়ে আছে। উৎপল ওলাই গ'লে মই এফালে লেপটপটো খুলি বহি ল'লোঁ, মোক এৰি থৈ গুচি গ'ল। এই বজাৰ কৰা বেগটো লৈ যাওঁ, কেতিয়াবা পটককৈ কিবা কিবি বস্তু কিনিবলগীয়া হৈ যায়, তো তেতিয়া এইটো কামত আহে আৰু। হ'ল আকৌ দাগ লগালে নি আমাৰ মানে গাড়ীখনত কি কৰে জানেনে, ইহঁতৰ গাড়ীখন নহয় ইমান ওচৰত ৰাখে, তাৰপিছত একদম ওচৰত ৰাখে, ইফালে বহুতখিনি পাৰ্কিং থাকে, এই দৰজাখন খুলে এফালৰ পৰাই সোমাই ড্ৰাইভিং ছিটটো এইটো চাইডে থাকে, তো এইফালে খুলি খুলি গোটেই আমাৰ দৰজাখনত এইবোৰ গোটেইবোৰ এনেকৈ দাগ লগাই লগাই দিছে, পুৰা দাগ লগাই লগাই দিছে গোটেইখন ফালৰ এইখিনিতো লাগিলেই। আকৌ পিছফালৰ দৰজাখনতো এইবোৰ দেখিছেনে, এই ইমান ডাঙৰ ডাঙৰ দাগ, এইবিলাক এইবিলাক ফোন গৈছে কমপ্লেইন কৰিবলৈ। ইয়াত অৱশ্যে চব চিচিটিভি ফুটেজ আছে যে, তো মিছা কথাও ক'ব নোৱাৰে যে নাই লগা বুলি। চামোচা লৈ ল'ম, চনুৱে চামোচা খাই ভাল পায়, চিংৰাকে লৈ ল'ম কৈছোঁ, চনুৱে চিংৰা খাই ভাল পায়।
সৰনুক ফোন কৰি দিলো নহলে আকৌ সিহঁতে কবলে ঘপককে ওলাই গুচি যাবগে যে আমি ওলাইছো আৰু এতিয়া পালোহি মাধু ভাইহঁতৰ ঘৰ আৰু সিহঁতৰ ৰুম নম্বৰটো কিমান আছিলে 802 ন 30 अंधार बहर बाहर पोहर हो मा तो भाई इफाले सुइमिंग पुल तो आज से मैं अंधार हो जाए पटके बाहर नोजा तुम फ्रेंड क्या आसने गल मा भाई बिग बॉस चाय ना कि आज कल मैं जी कथा कह भिडिओते कह महादेवे साउदी आरब जब महादेव साउदी आरब जब तो गति के आज इने चाह खाई तार पास चाह खा पिने जागे और এফালে এজনী দেখিছে না অকল মোবাইলতে বিজি মোবাইলত সেইকাৰণে ভিডিঅ' নবনায় সবে সুধিছে কেলে ভিডিঅ' নবনায় অকল এই মোবাইলতে বিজি সেইকাৰণে নবনায় বিগ বছ চাইছে বিগ বছ ক্ৰেক কৰি আছো বিগ বছ ক্ৰেক কৰি আছো অ বিগ বছলৈ যাব সেইকাৰণে নবনায় মই বিগ বছলৈ যাবি অ একদম ধামাকা নিউজ দি দিব লাগিব বুলে ইনভিটেশন আহিছিলে মই এটা ক্ৰেক কৰি আছো লিখিছো জুয়া বছৰে জি পাৰ্কত খুজকেবলৈ গলো এই বছৰ আমি পাৰ্কত না খুজকেইছো না কি কৈছে একোৱে কৰা নাই সোনুৱে অকমান খুজকেবলৈ লাগিছে ভালে হৈছে আমাৰতো এই তো এনেকে মোবাইলত থাকে সোনু আজকালি মোবাইল নুচুয়ানি তুমি মোবাইল নুচুয়ানি দুখ দেসুয়া একো নাই মই এইফালে মোবাইল ভিডিঅ' কৈছো হাই কৈ দিয়া সবকে এটা মই ভিডিঅ'টো দিলো না সোনুলে কইনা আজি লাগে বুলি সবে কৈছে মই দিম বুলি কৈছে কইনা দিম বুলি কৈছে সবে কৈছে সোনুলে মই কইনা আজি পঠিয়াই দিম বুলি কৈছে লাগিব নাই ঠিক কোৱা সবকে নালাগে কেলে इतना सारा माने बेसी ना तुम तो दूटा खबर तो मैं तो अकमान खाम सा कियो सा खाली कप कटा दी थे मा क्या खाली कप कटा दी थे गिल गिल खाँ खाली स्टील गिल खाँवे स्टील गिल खाने भिंडो মাটো ভাতৰ তলতে মানে যিখন দোকান আছে তাত মানে গাহৰি পাই ফ্ৰেছ গাহৰি পাই তো গাহৰি লবলৈ হুমালো ইয়া গাহৰি আৰু ইয়াত কেজি লিখা আছে 39 দিৰহাম এইটো বেলেগ এইটো বেলেগ কোনটো বেলেগ এইটো ফ্ৰেছ এইটো বেছি দাম হ'ব এইটো 59 মানে 1000 টকা এইটো দাম এতিয়া লাইশাক বিচাৰি গৈছো গাহৰি মাংস ল'লো যেতিয়া লাইশাকটো লাগিবই ইয়াত পাই যাব পাৰোঁ লাইশাক ইয়াত মানে পোৱা যায় এইখিনি শাকৰ ছেকশ্যন লাইশাক মানে এনেকুৱাটোহে আছে চব এইটো কি পাক চয় নে কি বুলি কয় যে এইটো বস্তু এইটোৰ লগতো বেয়া নালাগে ন এইটোকে লৈ ল'বা নেকি আৰু ইফালে চাই লোৱা বাৰু অকণমান কিন্তু শাকৰ ছেকশ্যনটো এইটোৱে হয় এইটো দেখিছেনে শিমলু আলু মই কালি বজাৰলৈ গৈছিলোঁ তেতিয়া কালি যিখন নেষ্টলৈ গৈছিলোঁ যে তাত গোটেইখিনি বেয়া বেয়া আছিলে আজি ইয়াত দেখিছোঁ বৰ ধুনীয়া ধুনীয়া আছে এইখিনি গুটি আলু এই গুটি অ' এই চোৱা এই গুটি আলু এদিন নিব লাগিব গুটি আলুখিনিও ভাল লাগে খায় ন আজি এতিয়া নিও জানো আলু বেবী পটেটো বেবী পটেটো এইখিনিও ভাল লাগে খায় লৈছোঁ দেই লৈছোঁ আমাৰ সেইখিনি নাপাওঁ কাৰণে ইয়াৰ পৰা লৈ লৈছোঁ